আহি সেইবোৰ কি কৈ দিলে? মই কবিতাক ভাল পাওঁ, মই নিজে নাজানোনে? কবিতা, মই তোমাক ভাল পাওঁনে? সঁচা কথা, বেয়া নাপাওঁ, তোমাৰ হাঁহিটো ভাল পাওঁ। তুমি হাঁহিলে মোৰ অৱসাদবোৰ আঁতৰি যায়। ভাল পায় নে নাপায় নাজানো, কিন্তু কিবা এক অনুভূতি মোৰ বাবে আছে আপোনাৰ। কিভাৱে নাজানো, মোৰ বাবে আপোনাৰ হৃদয়ত কোনোবাখিনিত স্থান আছে। তোমাৰ লগত কথা পাতিলে এক অদ্ভুত আশা দেখা পাওঁ। মোৰো আছে এটা মিঠা বিষ আপোনাৰ বাবে, যি বিষত জৰ্জৰিত হৈও ভাল লাগে আৰু সেই বিষটোৰ কথা ভাবিও ভাল লাগে। তোমাক ভাল পাওঁ নে? মই পাওঁ জানো ভাল,